17 দিন 44 খন ম্যাচ আৰু এটা চ্যাম্পিয়ন দল পুনৰ প্ৰত্যাখা বাহিছে দেশবাকীৰ উচ্চাৰিত হ'বনে চক দে ইণ্ডিয়া 13 জানুৱাৰীৰ পৰা 29 জানুৱাৰীলৈ বিশ্বকাপ হকী 47 বছৰৰ খৰাং শেষ কৰিব পাৰিবনে ভাৰতে হকী বিশ্বকাপত জয়ী হ'বনে ভাৰত ভাৰতে শেষৰবাৰ 1975 চনত জয় কৰিছিল বিশ্বকাপ হকী অজিত পাল সিঙৰ নেতৃত্বত জয় কৰিছিল বিশ্বকাপ হকীৰ ট্ৰফি তেতিয়াৰে পৰা 47 বছৰ ধৰি জয় কৰিব পৰা নাই হকী বিশ্বকাপৰ ট্ৰফি ইয়াৰ পূৰ্বে ভাৰতে 1971 চনত ব্ৰঞ্জৰ পদক আৰু 1973 চনত জয় কৰিছিল ৰূপৰ পদক 13 জানুৱাৰীৰ পৰা 29 জানুৱাৰীলৈকে উৰিষ্যাৰ ৰাউৰকেলা আৰু ভুৱনেশ্বৰত অনুষ্ঠিত হ'ব 15 সংখ্যক হকী বিশ্বকাপ ভুৱনেশ্বৰ হৈছে দ্বিতীয়বাৰৰ বাবে হকী বিশ্বকাপ আয়োজন কৰা দেশৰ একমাত্ৰ চহৰ 2018 চনৰ হকী বিশ্বকাপো ভুৱনেশ্বৰত অনুষ্ঠিত হৈছিল ভাৰতে 2018 চনত ভুৱনেশ্বৰৰ উপৰিও মুম্বাই নতুন দিল্লীত আয়োজন কৰিছিল হকী বিশ্বকাপ উল্লেখ কৰিব লাগিব যে 15 সংখ্যক হকী বিশ্বকাপত অংশগ্ৰহণ কৰা দলবোৰক 4টাকৈ ভাগত বিভক্ত কৰা হৈছে ভাৰতক স্পেইন ৱেলছ আৰু ইংলেণ্ডৰ সৈতে ৰখা হৈছে গ্ৰুপ ডিত অষ্ট্ৰেলিয়া আৰ্জেণ্টিনা ফ্ৰান্স আৰু দক্ষিণ আফ্ৰিকা আছে গ্ৰুপ এ গ্ৰুপ বিত ডিফেণ্ডিং চেম্পিয়ন বেলজিয়াম জাৰ্মানী দক্ষিণ কোৰিয়া আৰু জাপান গ্ৰুপ চিত আছে নেডাৰলেণ্ডছ নিউজিলেণ্ড মালয়েছিয়া আৰু চিলি ভাৰতে সকলো গ্ৰুপ মেচ খেলিব উৰিষ্যাৰ ৰাউৰকেলাত ভাৰতে 13 জানুৱাৰীত স্পেইনৰ বিৰুদ্ধে খেলিব প্ৰথমখন মেচ 15 জানুৱাৰীত ইংলেণ্ড আৰু 19 জানুৱাৰীত খেলিব ৱেলছৰ বিৰুদ্ধে হকী বিশ্বকাপৰ ফৰ্মেট অনুসৰি গ্ৰুপৰ প্ৰথম স্থান লাভ কৰা দলবোৰে পোনপটীয়াকৈ স্থান লাভ কৰিব কোৱাৰ্টাৰ ফাইনেলত গ্ৰুপৰ দ্বিতীয় আৰু তৃতীয় স্থানত থকা দলবোৰে ক্ৰছ অভাৰ মেচ খেলি প্ৰৱেশ কৰিব কোৱাৰ্টাৰ ফাইনেলত ভাৰতে ইংলেণ্ড আৰু স্পেইনৰ দৰে শক্তিশালী দলৰ সৈতে খেলি গ্ৰুপত প্ৰথম স্থান লাভ কৰি পোনপটীয়াকৈ কোৱাৰ্টাৰ ফাইনেললৈ যোৱাটো সহজ হৈ নুঠিব আনহাতে অষ্ট্ৰেলিয়া 2 দশক ধৰি বিশ্বকাপৰ শীৰ্ষ 4টা দলৰ ভিতৰত আছে অষ্ট্ৰেলিয়াই অলিম্পিক বিশ্বকাপ হকী FIS প্ৰ লীগ কমনৱেলথ গেমছকে ধৰি মূল খিতাপ দখল কৰিছিল আনহাতে 11 জানুৱাৰীত কটকৰ বাৰাপাটী ষ্টেডিয়ামত অনুষ্ঠিত হৈ যায় উদ্বোধনী অনুষ্ঠান 40,000 দৰ্শকৰ সন্মুখত বলিউডৰ তাৰকা ৰণবীৰ সিং দিশা পাটানী সংগীত পৰিচালক প্ৰীতমে উদ্বোধনী অনুষ্ঠানত প্ৰদৰ্শন কৰে ক্ৰীড়ামন্ত্ৰী অনুৰাগ ঠাকুৰ উৰিষ্যাৰ মুখ্যমন্ত্ৰী নবীন পাটনায়ক আৰু প্ৰাক্তন ভাৰতীয় হকী খেলুৱৈ দিলীপ তিৰ্কীয়ে উন্মোচন কৰে হকী বিশ্বকাপৰ ট্ৰফি কিন্তু মূল প্ৰশ্নটো হ'ল এইবাৰ ভাৰতে দখল কৰিব পাৰিবনে হকী বিশ্বকাপৰ ট্ৰফি